আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 40 নম্বৰ দিন আৰু 40 নম্বৰ দিনৰ এতিয়া বৰ্তমান আবেলিৰ সময় হৈছে। আবেলি প্ৰথমতে দানা দি দিছিলোঁ প্ৰত্যেকটো বাচনতে আৰু দানা দিয়াৰ পিছতে এয়া পানী দি দিছোঁ আৰু পানীত এতিয়া বৰ্তমান কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰা নাই, পুৰা ঠাণ্ডা চাফা পানী ব্যৱহাৰ কৰিছোঁ আৰু ভিতৰৰ টেম্পাৰেচাৰ 35 ডিগ্ৰী ওচৰা ওচৰি আছে আৰু 2-1 ডিগ্ৰী বাঢ়িও আছে হপায়, চেক কৰা নাই, কিন্তু 35 ডিগ্ৰীৰ ওপৰতে আছে। আৰু এতিয়ালৈকে মুৰ্গীখিনিক বৰ্তমান যিহেতু কৈছোঁৱেই আগৰ ভিডিঅ'ত যে মই এইটো বেটছত এণ্টিবায়'টিক ব্যৱহাৰ নকৰাকৈ এটা পৰীক্ষামূলকভাৱে কৰি চাইছোঁ কি পাওঁ ৰিজাল্ট। এণ্টিবায়'টিক ফ্ৰী মুৰ্গী কেনেকৈ প্ৰস্তুত কৰিব পাৰি সেই বিষয়ে অলপমান চেষ্টা কৰি আছোঁ, তাকে চাওঁ কি হয় ৰিজাল্টটো।